পুনৰ কংগ্ৰেছলৈ উভতি আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী পীযুষ হাজৰিকা, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও পুনৰ আহিব কংগ্ৰেছলৈ। ভূপেন বৰাৰ এটা মন্তব্য ইতিমধ্যে ৰাজনৈতিক মহলত সৃষ্টি কৰিছে সলকনিৰ। কোন কোন বিজেপি নেতাই যোগদান কৰিব কংগ্ৰেছত, কোন কোন বিজেপি নেতাই ইতিমধ্যে যোগাযোগ কৰিছে কংগ্ৰেছৰ সৈতে, কাক কাক আদৰিব কংগ্ৰেছ নেতৃবৃন্দই? নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ সামিট আৰু ষ্টুডিঅ'ত মই সাজিদ। লৈ আহিছোঁ এই খবৰটো ফুল প্লেটত। এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ, কংগ্ৰেছলৈ পুনৰ উভতি আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা, বহু বিজেপি বিধায়ক কংগ্ৰেছলৈ পুনৰ উভতি আহিব। ভূপেন বৰাৰ এটা মন্তব্য ইতিমধ্যে ৰাজনৈতিক মহলত সলকনিৰ সৃষ্টি কৰিছে। আৰু ইতিমধ্যে কোন কোন বিজেপি নেতাই যোগাযোগ কৰিছে কংগ্ৰেছৰ সৈতে, কাক কাক আদৰিব কংগ্ৰেছ নেতৃবৃন্দই? আমি জনা আছোঁ এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ, কংগ্ৰেছলৈ হিমন্ত বিশ্ব শৰ্মা আহিব পুনৰ ঘূৰি। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱাকে ধৰি বহু বিজেপিৰ মন্ত্ৰী বিধায়কে ইতিমধ্যেই কংগ্ৰেছৰ সৈতে যোগাযোগ কৰাৰ কথা কৈছে। এই কথা আমাৰ নহয়, এই মন্তব্য ভূপেন বৰাৰ। আৰু ভূপেন বৰাৰ এটা মন্তব্য ইতিমধ্যে ৰাজনৈতিক মহলত খলকনিৰ সৃষ্টি কৰিছে। কংগ্ৰেছলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱাকে ধৰি বহু মন্ত্ৰী বিধায়কে পুনৰ কংগ্ৰেছলৈ ঘূৰি অহাৰ কথা কৈছে। ভূপেন বৰাৰ মন্তব্যই ৰাজনৈতিক মহলত খলকনিৰ সৃষ্টি কৰিছে। আৰু কোন কোন বিজেপি নেতাই যোগাযোগ কৰিছে কংগ্ৰেছৰ সৈতে, কাক কাক আদৰিবলৈ সাজু হৈছে কংগ্ৰেছ নেতৃবৃন্দই? আমি ভূপেন বৰাৰ মন্তব্য আছে মন্তব্য আগবঢ়াই যিসকল এতিয়া আমাৰ লগত যোগাযোগত আছে আৰু বহু পুৰণা কংগ্ৰেছৰ নেতাক লৈ আমাৰ দলৰ মাজত মত পাৰ্থক্য আছে। কিছুমান মানুহে কোনোবা দুজন নেতা আমাৰ দললৈ ঘূৰি অহাটো বিচাৰে, অন্য দুজন নেতাক ঘূৰি অহাটো কিছুমানে নিবিচাৰে। সেইকাৰণে কালি সভাত এই কথাটো বিতংভাৱে আলোচনা হয়। আলোচনাৰ শেষত আমি চূড়ান্ত সিদ্ধান্ত লৈছোঁ যে আমাৰ দলৰ পুৰণা নেতা কৰ্মী যিসকল আমাৰ দললৈ ঘূৰি আহিব বিচাৰে সেইসকলক আমি ঘূৰাই ল'ম, যে যিসকল আহিবলৈ ইচ্ছা কৰিছে সকলোকে আমি আহিবৰ কাৰণে আমাৰ দৰজাখন খুলি দিব লাগে। আৰু তাৰ ক্ষেত্ৰত যিসকলৰ প্ৰস্তাৱ আমি পাইছোঁ তেখেতসকলক আমি আজি ৰাজহুৱাকৈ জনাইছোঁ আৰু খুব সোনকালে আমি ব্যক্তিগতভাৱেও যোগাযোগ কৰিম। আমাৰ দলৰ প্ৰাক্তন সতীৰ্থ, প্ৰাক্তন সাংসদ আছে, প্ৰাক্তন বিধায়ক আছে, প্ৰাক্তন জিলা সভাপতি আছে, প্ৰাক্তন ব্লক সভাপতি আছে, জিলা পৰিষদৰ প্ৰাক্তন চেয়াৰমেন আছে। এনেকৈ বহু নেতা বিভিন্ন কাৰণত বিভিন্ন সময়ত দলৰ পৰা আঁতৰি গৈছিল, প্ৰাৰ্থিত্ব নোপোৱাৰ কাৰণে বহুত আঁতৰি গৈছিলে, বহি আছিলে, সেইসকলক আমি ঘূৰাই আহিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু আমি ল'ম, ঘূৰাই ল'ম। না, আপুনি সুধিছে যে পুৰণা কংগ্ৰেছী হিচাপে মুখ্যমন্ত্ৰীক ঘূৰি আহিলে ল'ব নল'লে, আমি প্ৰস্তাৱ পোৱা নাই। প্ৰস্তাৱ পালে নিশ্চয় চিন্তা আমি পি এইচিত আলোচনা কৰিম। পুৰণা এনেকুৱা বহু কংগ্ৰেছী নেতা আছে যিসকল এতিয়া আমাৰ লগত যোগাযোগত আছে। চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও, উন্নত মানৰ চিকিৎসা সেৱা, অভিজ্ঞ চিকিৎসক, 24/7 ইমাৰ্জেঞ্চি সেৱাৰে আপোনাৰ আপোন চহৰ মৰিগাঁৱত চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁও। এপেণ্ডিক্স, গল ব্লাডাৰ, চিজাৰিয়ান অপাৰেশ্যন অতি ন্যূনতম খৰচতে সম্পন্ন কৰা হয়। আল্ট্ৰাচাউণ্ড, এক্সৰে, ECG সকলো ধৰণৰ পৰীক্ষাই উপলব্ধ। ইয়াৰ লগতে হস্পিটেলৰ ভিতৰতে ফাৰ্মাচীত সকলো ধৰণৰ ঔষধো পাব। যিকোনো জৰুৰীকালীন সেৱা, ডক্টৰৰ সবিশেষ আৰু আগতীয়া বুকিঙৰ বাবে এতিয়া যোগাযোগ কৰক চুলতান মাল্টি স্পেচিয়েলিটি হাস্পাতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ মৰিগাঁৱৰ সৈতে। তেওঁলোকৰ যোগাযোগ নম্বৰ 8822686715। তেওঁলোকৰ ঠিকনা মৈধালী পথাৰ, দমাল ৰোড, মৰিগাঁও।